हेलो एवरीवन केनेकुवा আছে আপোনালোক আশা কৰো সকলোৱে ভালে আছে আৰু আপোনাৰ দোৱা আৰু আশীৰ্বাদত ময়ো বহুত ভালে আছো আৰু আজিৰ ভিডিওটো মই লৈ আহিছো যে আপুনি গোল গলাৰ কুচি নাইটি কেনেকৈ বনাব পাৰিব এই নাইটিটো কিন্তু গৰমৰ দিনত পিন্ধি বৰ কমফৰ্টেবল লাগে তো আপুনি নিশ্চয় ট্ৰাই কৰিব ঘৰতে বনাবলৈ তো আপুনি ভিডিওটো স্কিপ নকৰিব এন্ড লৈকে ভালকে চাই থাকিব তেতিয়া হলে আপোনাৰ নাইটিটো আপুনি নিজেই বনাব পাৰিব বজাৰৰ পৰা অকল খালি এটা নাইটিৰ পিস আনি ললেই হৈ যাব আপুনি আনি বনাই লব পাৰিব তো ভিডিওটো আপুনি স্কিপ নকৰিব আৰু আপোনাৰ পইচা কিন্তু বহুতে সেভ হ'ব যদি আপুনি নিজে বনাই লয় তেতিয়ালে সেভ হ'ব বহুত পইচা আৰু আপোনাৰ তাতে এটাই ৰিকুৱেষ্ট আছে যদি হে ভিডিওটো ভাল লাগে তেতিয়া হলে কিন্তু আপুনি লাইক আৰু কমেন্ট কৰিবলৈ না পাহৰিব পাৰিলে যদি আপুনি শেয়াৰ এটা কৰি দিব তো আপুনি লাইক কমেন্ট কৰিবলৈ না পাহৰিব গাইস প্লিজ কাৰণ ভিডিও বনাওতে বহুত কষ্ট লাগে তো আপোনাৰ যদি এটা লাইক আৰু কমেন্ট পাও তেতিয়া হলে আৰু ভিডিও বনাবলৈ প্ৰেৰণা জাগে তো দেৰি নকৰো আৰু ভিডিওটো স্টাৰ্ট কৰো আহক তো প্ৰথমতে মই নাইটিৰ পিস এটা লৈ লৈছো আপুনি যদি বিচাৰে তেনে হলে থান কাপড় বিলাক কিনিও লব পাৰে মিটাৰৰ কাপড় বিলাক মই নাইটিৰ পিসে এটা লৈ লৈছো আৰু পিসটোক মই ওলটা ফালে মানে ৰং সাইডৰ ফালে টাৰ্ন কৰি আৰু মই এতিয়া 4 ফোল্ডত ফোল্ড কৰি দিম চাওক মই দেখুৱাই দি আছো আপোনাক 4 ফোল্ডত ফোল্ড কৰি আছো আৰু ইয়াতে ফেব্ৰিক আছে মোৰ 3 মিটাৰত অলপ কম ফেব্ৰিক আছে মানে দোকানত তো তেওঁলোকে কৈ দিয়ে যে 3 মিটাৰ ফেব্ৰিক থাকে বাট কিছুমানত 3 মিটাৰ কিছুমানত 3 মিটাৰত কম ফেব্ৰিক থাকে তো ইয়াতে মই 4 ফোল্ডত ফোল্ড কৰি লৈছো আৰু এই সাইডৰ পৰা ওপেন সাইডৰ ফালৰ পৰা মই 3 ইঞ্চত এটা মাৰ্ক কৰি লৈছো আৰু এতিয়া আৰু এটা মাৰ্ক মই কৰি লৈছো 3 ইঞ্চত তো তাৰ পিছত এটো চাওক আপুনি ইয়াতে মোৰ 10 ইঞ্চত অলপ কম আছিল এই বাকিখিনি এৰিয়া আৰু এইফালে মই তলৰ ফালে মই মাৰ্ক কৰি আছো 8.5 ইঞ্চত আৰু এই মাৰ্কটোক মই মিলাই দিম বক্স এটা বনাই লৈছো আৰু বনাই দিয়াৰ পিছত আৰু যেটো সেকেন্ডত মই মাৰ্কটো দিছো সেই মাৰ্কটো মই ইয়াতে নেক মাৰ্ক কৰিম তো নেক মাৰ্ক কৰাৰ কাৰণে মই ইয়াতো 8 ইঞ্চত মাৰ্ক কৰি দিছো আৰু ইয়াতো এটা মই বক্স বনাই লম আৰু এইটো হ'ব আমাৰ নেকৰ বক্স আৰু সেই ফালৰটো ওপেন সাইডৰ এইটো হ'ব আমাৰ আৰ্ম হোলৰ মাপ আৰু এইটো আৰ্ম হোলৰ শেপ মই দি দিছো শেপ দিয়াৰ পিছত চাব আপুনি এতিয়া মই ৰাউন্ড শেপ কৰি দি আছো নেকৰ শেপ আৰু শোল্ডাৰটো অলপ ডাউন কৰি দি আছো তাৰ পিছত মই ইয়াতে এই যে নেকটো মাৰ্ক কৰিছো ইয়াতে মই স্লিভছৰ মাৰ্ক কৰি আছো মই 7 ইঞ্চ স্লিভছৰ মাৰ্ক কৰিছো 7.5 ইঞ্চত মাৰ্ক কৰি দিলো আৰু এতিয়া চাওক আপুনি মই দি আছো আৰু এইটো মই এটা লাইন টানি লম তো মোৰ স্লিভছটো ইমানে লেন্থ হ'ব তো ইয়াৰ ওপৰৰ ফালৰ পৰা মই 2.5 ইঞ্চত মাৰ্ক কৰিলো মাৰ্ক কৰাৰ পিছত এইটো মই লাইন টানি দিলো এটা আৰু এইটো মই এতিয়া কি কৰিম যে মোৰ আৰ্ম হোলটো জুখি চাম কিমান আছে আৰ্ম হোলটো জুখি চাই তাৰ পিছত মই আৰ্ম হোলৰ শেপটো বনাই দিম ইয়াতে তো আৰ্ম হোলটো শেপ বনাই দিছো মই এতিয়া স্লিভছৰ শেপটো বনাই দিছো বনাই দিয়াৰ পিছত এতিয়া মই স্লিভছৰ বটম খিনি ইয়াতে মাৰ্ক কৰিম আৰু এক্সট্ৰা মাৰ্জিন অলপ লৈ লম তাৰ পিছত চাব আপুনি এইটো মই এনেকে মিলাই দিম তো যেটো আমাৰ সিলাই মাৰ্জিন আছে সেইখিনিও মই মিলাই দি আছো আৰু চাওক আপুনি আমাৰ কমপ্লিট হৈ গল আমাৰ নাইটিত যেটো মাৰ্কিং আছে হেতু প্ৰায় কমপ্লিটে হৈ গল আৰু মই কৰ পৰা প্লেটস স্টাৰ্ট কৰিম সেইখিনিতে এটা মাৰ্কিং কৰি লৈছো কৰাৰ পিছত মই কাটিং কৰি দিম এতিয়া বাস সিম্পলি কাটিং কৰি দিম যেটো মাৰ্ক কৰা আছে মই নেকটো প্ৰথমতে কাটিং কৰি আছো তাৰ পিছত মই এইটো শোল্ডাৰ ডাউন কৰাৰ কাৰণে মাৰ্ক কৰিছো হেতু মই কাটিং কৰি আছো আৰু এতিয়া আৰ্ম হোলটো মই কাটিং কৰি দিম আৰু এইফালে আমাৰ যেটো কুচি নাইটি হেতু নাইটিটো আমাৰ বডি শেপ দিব নালাগে এটো মই এটা মাৰ্ক কৰি দি আছো যে ইয়াৰ পৰা আমাৰ কুচি স্টাৰ্ট হ'ব আৰু এতিয়া মই স্লিভছটো লৈ লৈছো স্লিভছটো লৈ স্লিভছটো কাটি দিছো মই চাওক এইফালে যেটো আমাৰ ফোল্ড থাকে তো ফোল্ডটো মই ওপেন কৰি লম তেতিয়া মই দুটা স্লিভছ ইয়াতে পাই যাম
দুটা স্লিভছে পাই গ'লো আৰু এই যে এক্সট্ৰা ফেব্ৰিকখিনি আছে এইখিনি যিহেতু পিলাই দিব লাগে এইখিনিকো আমি ব্যৱহাৰ কৰিম কিহৰ কাৰণে আমাৰ নেক পটিৰ কাৰণে নেক পটি বনাই দিম আৰু এইটো অৰেবত কাটিব লাগে সেই কাৰণে ইয়াতো ভালদৰে অৰেব কৰিব নোৱাৰো কাৰণ বেছি কাপোৰ নলাই অলপখিনি কাপোৰ ওলাই ইয়াতে আৰু সাইডত যেটো আমহলৰ ফালৰ পৰা অলপ কাপোৰ ওলাইছে আমাৰ সেইখিনি কাপোৰ মই সৰু সৰু টুকুৰা হলেও একো অসুবিধা নাই মই অৰেবত কাটিং কৰি লৈ আছো চাওক আপুনি মোক যিমানখিনি পটি লাগে যিমানখিনি লম্বা পটি লাগে সেইখিনি মই কাটিং কৰি লম তো মই ইয়াতে কাটিং কৰি লৈছো পটি বিলাক আৰু সকলো বিলাক পটি মই জয়েন কৰি লৈছিলো জয়েন কৰি লোৱাৰ পিছত এতিয়া চাব মই কুচি বিলাক দি আছো নাইটিৰ তো পটিটো আমি ৰাখিম ৰং সাইডৰ ফালত আৰু ৰাইট সাইডত এনেকে মই প্লেটস বিলাক লগাই দি আছো তো প্লেটস বিলাক লগাই দিম সকলো বিলাক প্লেটস লগাই দিম মানে প্লেটস আমি লগাম কৰ পৰা যতে আমি প্লেটসটো জৰ পৰা আমি প্লেটসটো লগাৱাৰ কাৰণে মাৰ্ক এটা কৰিছো ঠিক সেইখিনি পৰ্যন্ত আমি প্লেটস বিলাক লগাই দিম চাওক মই কৰি দেখুৱাই দি আছো আপোনাক আপুনিও ঠিক তেনেকৈ কৰিব অতি সহজ হয় এটো নাইটি বনোৱা আৰু কিন্তু পিন্ধতে বৰ কমফৰ্টেবল লাগে বিশেষ কৰি গৰমৰ দিনত এতিয়াতো আৰু বিশেষ বৰ গৰম পেলাইছে তো এনেকুৱা নাইটি বিলাক পিন্ধি বৰ কমফৰ্টেবল লাগে তো আপুনিও ঘৰতে ধুনিয়াকে বনাই পিন্ধিব পাৰিব তেতিয়া হলে আপুনি কম বাজেটতে বনাই লব পাৰিব নাইটিৰ পিস আনি বনালে তো আৰু বেছি কম বাজেটৰ ভিতৰত হৈ যাব তো চাওক মই এইখিনি জৰ পৰা মই মাৰ্কটো কৰিছো তৰে তাতে এইখিনি মই প্লেটস লগাই দিছো আৰু বাকিখিনি আমি সিম্পল সিলাই লগাই আহিম তো সিলাইখিনি লগাই আহি আছো মই চাব আপুনি আৰু এতিয়া যতে আৰু এই ফালৰ বেক সাইডৰ ফালৰটোত আৰু যতে আমি মাৰ্কটো কৰিছো ঠিক সেই মাৰ্কটোৰ পৰা আকৌ স্টাৰ্ট কৰিম কুচি দিয়া তো চাওক প্লেটসটো মই লগাই দিছো যতে মই মাৰ্ক কৰিছিলো ঠিক তেনেকে একে প্ৰসেসতে আৰু গোটেইখিনি এই ফালখিনিও আমি প্লেটস বিলাক লগাই যাম আৰু সিলাই লগাই দিম তো আপুনি চাই আছে এনেকুৱা ধুনিয়া এটা মই ভিডিও লৈ আহিছো আৰু যদি কিবা কিবি ভিডিও শিকিব বিচাৰে কিবা কিবি আপোনাৰ শিকাৰ ইচ্ছা আছে তেনেহলে ভিডিওটোত আপুনি কমেন্ট কৰি জনাই দিব আৰু যদি নাইটিটো বনোৱাৰ ভিডিওত যদি আপোনাৰ কোনো ধৰণৰ কনফিউজন থাকে তেনেহলে আপুনি মোক কমেন্ট কৰিব পাৰে মই নিশ্চয় আপোনাৰ কমেন্টৰ ৰিপ্লাই দিম আৰু আপোনাক বুজোৱাৰ নেক্সট ভিডিও মই লৈ আহিম আৰু আপোনাক নিশ্চয় বুজোৱাৰ চেষ্টা কৰিম আপুনি যদি ভিডিওটো ভাল লাগিছে তেতিয়া হলে লাইক আৰু কমেন্ট কৰিব নাপাহৰিব পাৰিলে এটা শেয়াৰ কৰি দিব আৰু নতুন যদি আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি লব তো কথা কওঁতে মোৰ কমপ্লিটে হৈ গল বেক সাইডৰ প্লেটটো তো আপুনি চাই আছে যে কমপ্লিটে হৈ গল প্ৰায় অলমোস্ট কমপ্লিট লগতে আপুনি এটা কমেন্ট কৰি জনাই দিব যে কৰ পৰা আপুনি ভিডিওটো চাই আছে তেতিয়া হলে মোক আকৌ ভাল লাগিব বিৰাট যে আপুনি নিজৰ মন্তব্যটো জনাই দিছে বা কৰ পৰা চাই আছে মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিব পাৰিম এতিয়া এইটো কমপ্লিট হোৱাৰ পিছত আমি ৰাইট সাইডত পটিটো টাৰ্ন কৰি লম আৰু এনেকে ফল্ড লগাই সিলাই লগাই দিম আৰু এটা এনেকে ধুনিয়াকে ফল্ড লগাম আৰু সিলাইটো লগাই দিম আগৰ যেটো সিলাই আছে হেইটো সিলাইৰ ওপৰতে আমি সিলাইটো লগাই দিম ধুনিয়াকে ফল্ড কৰিম আৰু সিলাই লগাই দিম যেহেতু আমি কাপোৰটো মানে পটিটো আমি অৰেবত কাটিছো সেই কাৰণে আমাৰ ফল্ড কৰোতে একো অসুবিধা নহব ভালদৰে আমি ফল্ড কৰিব পাৰিম
গতিকে আপুনি চেষ্টা কৰিব যে আপুনি যে নেক পটিটো কাটে সেইটো পটি যাতে আপুনি অৰেবত কাটে কিছুমানে কি কৰে ভুল এটা কৰে যে যিটো আমাৰ নেকৰ পটি থাকে সেইটো তলৰ ফালে একেবাৰে লম্বা কৰি কাটি দিয়ে আৰু সেইটো কিন্তু বিৰাট বেছি ভাল নহয় মানে সিলাই যেতিয়া আমি রাউন্ড নেক বনাম তেতিয়া আমাৰ সিধা পটি কাটিলে অসুবিধা হয় রাউন্ড নেকটো আমাৰ ধুনিয়াকে নাহে তো সেই কাৰণে চেষ্টা কৰিব আপুনি পটিটো অৰেবত কাটিবলৈ আৰু হৈ গল আমাৰ পটিটো লগোৱা নেকৰ এতিয়া আৰু এটা যেটো শোল্ডাৰ আছে সেইটো শোল্ডাৰো মই স্টিচ কৰি দি আছো এটা শোল্ডাৰটো আমি আগতে স্টিচ কৰি লৈছিলো এতিয়া আৰু এটা শোল্ডাৰ মই জয়েন কৰি লৈছো চাওক শোল্ডাৰ দুটা যেটো জয়েন কৰা হৈ গৈছে আমাৰ এতিয়া মই স্লিভছটো লগাই দিম তো স্লিভছটো লগোৱাৰ আগতে প্ৰথমতে মই স্লিভছৰ বটমখিনিত এটা সিলাই লগাই দিম তো চাব দুবাৰ ফোল্ড কৰি মই সিলাই এটা লগাই দি আছো একেবাৰে সিম্পল একো অসুবিধা নাই এটুত আপুনি পাৰিলে যদি বিচাৰে নাইটিও কিন্তু ধুনিয়াকে মানুহে বনাব পাৰে বিচাৰিলে আপুনি এটা ডিজাইন বনাব পাৰিব তলত একো অসুবিধা নাই কিন্তু মই এটা সিম্পল সিলাই লগাই দি আছো এতিয়া মই স্লিভছটো মিডিলৰ পৰা লগাই আছো মিডিলৰ পৰা এটা সাইডত প্ৰথমতে স্লিভছটো লগাই দি আছো মই তো স্লিভছটো মই মিডিলৰ পৰা লগাই দিছো এতিয়া আকৌ মই আৰু এটা উলটা কৰি আকৌ এটা সিলাই লগাই দিম যেহেতু আৰু মিডিলৰ পৰা সিলাইটো লগাই দিছো আৰু এটা সাইডত বাকি আছে তো মোৰ ডবল সিলাইও হৈ যাব এটো মই আৰু এটা সাইডো একে লগে সিলাইটো লাগি যাব আমাৰ চাওক দুটা সাইড মই সিলাই হৈ গল আৰু এবাৰ টাৰ্ন কৰি যেহেতু এইটো সাইডত ফিট আৰু এটা সিলাই হৈছে মই এইটো সাইডতো দুটা সিলাই লগোৱা হৈ গল এতিয়া মই মিডিলত আছি মিডিলত অহাৰ পিছত মই সিলাইটো কমপ্লিট হৈ গল এতিয়া কাটিং কৰি লৈছো এতিয়া দুটা আমাৰ দুটা স্লিভছে এনেকৈ লগাই লব লাগিব আৰু এতিয়া চাওক মই সাইডৰ সিলাইটো মানে ফিটিংৰ সিলাইটো দি আছো ইয়াৰ এইটো নাইটিটো একেবাৰে ফিটিং বনাব নোৱাৰি আমি কাৰণ যেহেতু কমফৰ্টেবল কাৰণে আমি রাউন্ড নেক আৰু প্লেট নাইটিটো বনাব লাগে তো এইটো নাইটিটো একেবাৰে ঢিলা ঢালা হয় তো সেই কাৰণে আমাৰ একেবাৰে ফিটিং বনাব নালাগে খালি আমাৰ যেটো স্লিভছ আছে স্লিভছৰ বটমখিনিত অলপহে আমি ফিটিং লগালে হৈ গল একো অসুবিধা নাই তো মোৰ কমপ্লিট হৈ গল সাইডৰ সিলাইটো কমপ্লিট হৈ গল দুটা সাইড এনেকৈ সিলাই লগাব লাগিব একো অসুবিধা নাই দুটা সাইডত এনেকৈ এইটো সাইডতো মই এনেকৈ সিলাই লগাই দিম তো সিলাই লগোৱা হৈ গৈছে দুটা সাইড এতিয়া মই তলখিনি বটমখিনি মই সিলাই কৰি আছো নাইটিৰ বটমখিনি তো সিম্পল এইটোও সিম্পল হয় একেবাৰে সিম্পল খালি দুটা ফোল্ড লগাই দিলে হৈ যায় মানে দুবাৰ ফোল্ড কৰি সিলাই এটা লগাই দিব লাগে একো অসুবিধা নাই তো ভিডিওটো আপুনি চাই আছে যদি লাষ্ট পৰ্যন্ত তেনেহলে আপোনাক অসংখ্য ধন্যবাদ আপুনি ভিডিওটো চাই আছে ধন্যবাদ টেক কেয়ার বাই বাই